Namaskar. Newsar Baturile Swagatam Janai Studio Moi Poldas. Sahok Azir Baturi. Bigota Sota Borhor Porai, Jorhat Sohorer Kakhoria, Bhitor Kokila Gaonor, Nibashi Egoraki, Hridoyoban Byaktiye, Nija Kostuparjito Gatir Dhon Bhangi, Kritiman Chhatro Chhatriloi Agbarhai Ahise, Arthik Onudan. Ei Mohan Uddeshyo Agot Rakhi, Ei Borhoto, 11 August Shonibare, Namkokila Uccho Madhyamik Bidyaloyot, Onushtito Hoye Jay Ei Bishesh Onusthanti. Sahok Amrai Protibedonti. বিগত শতবৰ্ষৰ পৰাই জৰহাট চহৰৰ কাখৰিয়া ভিতৰ ককিলা গাঁৱৰ নিবাসী এগৰাকী হৃদয়বান ব্যক্তিয়ে নিজা কষ্টপাৰ্জিত গাঠিৰ ধন ভাঙি কৃতিমান ছাত্ৰ-ছাত্ৰীলৈ আগবঢ়াই আহিছে আৰ্থিক অনুদান এই মহান উদ্দেশ্য আগত ৰাখি এই বৰ্ষটো 11 আগষ্ট শনিবাৰে নামককিলা উচ্চ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হৈ যায় এই বিশেষ সভাখনি উল্লেখযোগ্য যে জৰহাটৰ নিমাতি সমীপৰ ভিতৰ ককিলা গাঁৱৰ স্থানীয় নিবাসী তথা ব্যৱসায়ী লক্ষ্মীনাথ দাসে নামককিলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত কৃতিত্ব অৰ্জন কৰা ছাত্ৰ-ছাত্ৰীক আগবঢ়াই আহিছে এক আৰ্থিক অনুদান সমান্তৰালভাৱে এইবাৰো বিদ্যালয়খনৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত 2023 বৰ্ষত শিক্ষাৰ্থীৰে কৃতিত্ব অৰ্জন কৰা মুঠ 9 গৰাকী শিক্ষাৰ্থীক আৰ্থিক অনুদান প্ৰদান কৰে নামককিলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক মানৱজ্যোতি নেওগে উদ্দেশ্য ব্যাখ্যা করা অনুষ্ঠানটিত সভাপতিত্ব করে বিদ্যালয়খনের প্রধান শিক্ষক নিত্যানন্দ দাসে লগতে সভাখনত যোরহাটৰ বিশিষ্ট চিকিৎসক সঞ্জীব কুমার বৰুৱা আৰু অর্মিত শইকীয়া উপস্থিত থাকে সমাজৰ হকে কাম কৰি ভাল পোৱা সমাজৰ ব্যক্তিসকলক যিকোনো ক্ষেত্ৰত সহায় কৰিবলৈ আগবাঢ়ি অহা লক্ষ্মীনাথ দাস নামৰ এই বিশেষ ব্যক্তিগৰাকীৰ এনে প্ৰশংসনীয় পদক্ষেপক সকলোৱে একেমুখে শলাগ লয় দিয়া হল এই অনুষ্ঠানটো 2018 পৰা চলি আছে আৰু ইয়াৰ উদ্দেশ্যটো হ'ল মানে ধৰক আমাৰ বিশেষকৈ আমাৰ এতিয়া এইবোৰ সব গাঁও হয় এতিয়া নিমাতী ঘাট অকল ঘাট আছে বুলিয়ে জানে জাহাজ ঘাট বুলিয়ে জানে কিন্তু ধৰক মোৰ উদ্দেশ্যটো হ'ল ইয়াৰ পৰা যদি এটা ল'ৰা ষ্টেণ্ড কৰে তেতিয়া অসমৰ মানচিত্ৰত আমাৰ পৰিৱেশটো আমাৰ লাইফ ষ্টাইল গোটেইবোৰ জানিব ন আমাৰ ৰাস্তা পদূলি জানিব তেতিয়া ধৰক এই তাক এটা ল'ৰা যদি ষ্টেণ্ড কৰে তাৰ দেখি আকৌ চাৰিটা হ'ব তেনেকৈ আকৌ পাঁচটা হ'ব মোৰ উদ্দেশ্যটো সেইটো এটা ল'ৰা যদি ষ্টেণ্ড কৰে গোটেই অসমৰ মানুহে চিনি পাব ধৰক আমাৰ এইটো গাঁও অঞ্চল আমাৰ এইটো আপোনাৰ এনেকুৱা হয় কিছুমান মানুহে খেতি বাতি কৰি থাকে কিছুমান আমাৰ বিশেষকৈ মৎস্য ব্যৱসায়টো আমাৰ চি হেৰি আছে আৰু বিশেষ কমাৰ মানুহ আছে অলপ মাছৰ সেইটো আৰু বিশেষ টেকেলি চেকেলি সেই ব্যৱসায়টো সেইটো কি ব্যৱসায়টো বেছি কিন্তু ইয়াৰ পৰা আপোনাৰ ধৰক মই উলিয়াব বিচাৰিছোঁ সেইটো কাৰণে কিছুমান মানুহ ধৰক মেট্ৰিক পাছ কৰিলেও আপোনাৰ জোতা এযোৰ দিব নাই কাপোৰ এযোৰ দিব নাই কিন্তু ধৰক মই যদি এই পইচাটো দিম ধৰক কোনোবাই জোতা এযোৰ আনি ল'ব বা আপোনাৰ কাপোৰ এযোৰ আনি ল'ব পাৰে বা কিতাপ কিতাপ বহীকেইটাতো যোগান দিব পাৰে কিন্তু এইটো যদি এই বস্তুটো যদি ষ্টেণ্ড হ'লে আপোনাৰ কোনোবা ল'ৰা এটাই ষ্টেণ্ড কৰে এই মোৰ সেই উদ্দেশ্যটোৱে ষ্টেণ্ড কৰিলে তাকে দেখি আৰু 10টা যাব ধৰক 12টা যাব আৰু এটা কথা লওক ইয়াত ইয়াত যদি ষ্টেণ্ড কৰাৰ পিছতো বা ষ্টেণ্ড নকৰিলেও যদি কোনোবা 90 পাইছে বা 95 পায়ো যদি আপোনাৰ কাইলৈ দুটা ডক্টৰ হয় দুটা ইঞ্জিনিয়াৰ হয় ন আমাৰ অঞ্চলটো মানুহে চিনি পাব কাইলৈ যদি এটা ভাল সুনাগৰিক হয় ভাল ব্যৱসায়ী হয় কিন্তু মোৰ উদ্দেশ্য এটাই যে ইয়াৰ পৰা এটা ষ্টেণ্ড কৰিলে মানে জীৱিত কালত ভাল পাম 2018ৰ পৰা এই বস্তুটো লাগি আছে আজি আপোনালোকে বতাটো কিমান টকা আছে মানে মানে আপোনাৰ ধৰক 9,000-8,000 এনেকৈ মিলাই পেলাই ধৰক 5,000 লাষ্ট এনেকৈ মিলাই দিছোঁ আৰু নেক্সট প্লেনিং ধৰক এতিয়া এই মেট্ৰিকটো যদি ঠিক আছে যে হাই ছেকেণ্ডেৰীত মোৰ এটা আশা কোনোবা ল'ৰা এটা ষ্টেণ্ড কৰিলে এই অঞ্চলৰ পৰা তাক মই পঢ়ুৱাম ল'ৰাই হওক বা ছোৱালীয়ে হওক তাক মই পঢ়ুৱাম তাক পঢ়ুৱাই সি ইজলৈ পঢ়ুৱাই এই বোলে মই কালিলৈ আমেৰিকাতে পঢ়োৱা তাক আমেৰিকাতো পঢ়াম এই যদি বোলে নহয় কাইলৈ মই এইমছত পঢ়োঁ ডক্টৰ পঢ়োঁ তাতো তাতো পঢ়াম বোলে ইঞ্জিনিয়াৰিং পঢ়োঁ ৰোগ ইঞ্জিনিয়াৰিং বোলে মই যদি যাবলৈ দিয়ে আমুক পঢ়িম মই তাক পঢ়ুৱাম যি পাওঁ মই তাক পঢ়ুৱাম এই থাৰ্ড ডিভিজনটো আমাৰ এই অনুষ্ঠানটো নহয় কিন্তু এই ধৰক ভিতৰুৱাকৈ মোৰ ওচৰলৈ কোনোবা আহে কাৰোবাক ধৰক পইচা এটা লাগে কাৰোবাক টকা পাঁচশ লাগে তেনেকৈ মই যি পাওঁ সহায় কৰোঁ সন্মানীয় লক্ষ্মীনাথ দাস ডাঙৰীয়াই আমাৰ নামককিলা উচ্চ মাধ্যমিক বিদ্যালয়ত এই বছৰৰ সৈতে এটা 6 নম্বৰ বছৰৰ বাবে এটা সুন্দৰ অনুষ্ঠান কৰি আহিছে যে বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক তেখেতে আৰ্থিক সাহাৰ্য প্ৰদান কৰে এতিয়া আৰ্থিক সাহাৰ্য এইটো কাৰণেই লাগে যে ছাত্ৰ ছাত্ৰীসকলে কলেজীয়া জীৱনত বিভিন্ন ক্ষেত্ৰত টকা পইচাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হয় সেই অসুবিধাসমূহ নিবাৰণ কৰাৰ বাবে তেখেতৰ এইটো প্ৰচেষ্টা লৈ আহিছে আৰু তেখেতৰ আটাইতকৈ ডাঙৰ চিন্তাটো হৈছে কি 18 চনৰ পৰা তেখেতে ভাবি আছে যে এই অঞ্চলৰ পৰা এজন মানুহ এজন ছাত্ৰ বা ছাত্ৰী ষ্টেণ্ড কৰক আৰু ষ্টেণ্ড কৰাৰ পাছত তেখেতে ওপৰলৈ যাব তাৰ ক্ষেত্ৰত তেখেতে যি কৰিব লাগে ছাত্ৰ বা ছাত্ৰীজনৰ ভৱিষ্যৎ জীৱন গঢ় দিয়াৰ ক্ষেত্ৰত যিখিনি কৰিব লাগে তেখেতে কৰিবলৈ প্ৰয়াস কৰি আছে
আৰু তেখেতৰ উদ্দেশ্য এই অঞ্চলৰ পৰা এজন আই এছ বা আই পি এছ তৈয়াৰ কৰা যাতে এই মানচিত্ৰত নামটো এই অঞ্চলটোৰ নামটো ৰৈ যায় আৰু সেইটো কাৰণে তেখেতে এটা নিৰলস প্ৰচেষ্টা কৰি আহিছে। ধন্যবাদ। ডিজি বৰাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও।